নমস্কাৰ প্ৰিয়শ্ৰোতা বন্ধু তিনিচুকীয়া অনলাইন ৰেডিঅ'ৰ মনৰ বতৰালৈ মই উপস্থিত আছোঁ আজি সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ দুলীয়াজান অধিৱেশনৰ অধিৱেশনস্থলীত মই এতিয়া বৰ্তমান উপস্থিত আছোঁ আৰু মই পোনপ্ৰথমে যাব বিচাৰিছোঁ আমাৰ মাজত এতিয়া উপস্থিত আছে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সম্পাদক শ্ৰীযুত অৱনী কুমাৰ ডাঙৰীয়া আপোনাৰ মনৰ বতৰা আমি জানিবলৈ আহিছোঁ আমি প্ৰায় এমাহ দিন ধৰি আজি সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ অধিৱেশনৰ কাৰণে কৰ্মৰত হৈ আছোঁ এই চলা কটাকেই খেলপথাৰত অনুষ্ঠিত কৰিবৰ বাবে আমি ডিব্ৰুগড় জিলাৰ প্ৰতিজন ছাত্ৰ কৰ্মীয়ে আমি আজি হেঁপাহৰ এইখন অধিৱেশন আমি অতি হেঁপাহেৰে এই অধিৱেশনখনৰ কাৰণে কৰ্মৰত হৈছোঁ যাতে অসমৰ জাতীয় জীৱনৰ সমস্যাৰাজিৰ ওপৰত কাম কৰি যোৱা সমস্যাৰাজিৰ সমাধান সূত্ৰ প্ৰস্তুত হোৱা আৰু লগতে অসমৰ বিভিন্ন জাতি অসমীয়া জাতিটোক আগুৱাই নেযোৱাৰ ক্ষেত্ৰত অগ্ৰণীয় ভূমিকা ল'বৰ বাবে ইয়াত এইখন মজিয়াৰ পৰাই এইখন মঞ্চৰ পৰাই আমাৰ নেতাৰ জন্ম হওক আৰু আমাৰ দ্বিতীয়টো আশা অসমৰ বৰ্তমান সময়ৰ যিখন প্ৰেক্ষাপট যি প্ৰেক্ষাপটত অসমৰ জনগণই আজি দুৰ্ভোগ ভুগি থাকিব লগা হৈছে সেই সময়ত অসমৰ এই সমস্যাৰাজিসমূহৰ ওপৰত এই অধিৱেশনতেই বিভিন্ন আলোচনা বিলোচনাৰ যোগেদি ইয়াত সমাধান সূত্ৰ ওলাব বুলি আমি আশাবাদী হয় আপোনাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি এতিয়া লগ পাইছোঁ এগৰাকী চিত্ৰশিল্পীক ইয়াত যিমানবিলাক প্ৰদৰ্শনী ইয়াত দেখুওৱা হৈছে তেওঁলোকে অতি কষ্ট কৰি এইখিনি নিৰ্মাণ কৰি উলিয়াইছে গতিকে আপোনাৰ মনৰ অনুভৱ জানিব বিচাৰিম আৰু আপোনাৰ পৰিচয়টি ক'ব মোৰ নাম শ্ৰী ৰোহিণী কুমাৰ গগৈ মোৰ ঘৰ ঘোঁৰা মাত আৰু মই পাৰ্চনেলি কৰা নাই কামবিলাক আমাৰ টিম ৱৰ্ক হয় আৰু সুমিত বৰা আছে আমাৰ মানে বয়োজ্যেষ্ঠ এজন আৰ্টিষ্ট আৰু মই নিজে এজন আৰ্টিষ্ট ৰোহিণী গগৈ আমি কামখিনি কৰি আছোঁ আজি ডেৰমাহ ধৰি মানে ডেৰমাহ ধৰি যি এই যিটো দুলীয়াজানৰ শ্বহীদ ভৱন তাতে কামখিনি কৰিছোঁ কামখিনি সুকলমে সুকলমে কৰি আমি এতিয়ালৈকে উপস্থাপন কৰিলোঁ যিখিনি তো কৰি আছোঁ আৰু অকণমান বাকী আছে ত' ইমান আপোনাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আহিলে হয়তো নিশ্চয় দেখা পাব তেওঁলোকৰ ইমান সুন্দৰভাৱে কাৰুকাৰ্য স্থাপিত কৰি বহুত সুন্দৰভাৱে এওঁলোকে নিৰ্মাণ কৰি উলিয়াইছে আপোনাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি এইখিনিতে আৰু এগৰাকী শিক্ষাগুৰুক লগ পাইছোঁ তেখেত হৈছে উপ সভাপতি জীৱকান্ত ছাৰ আপোনাৰ মনৰ বতৰা জানিব বিচাৰিম বিশেষভাৱে আমি চলাগবাসী হিচাপে বহুতে আনন্দিত হৈছোঁ গৌৰৱান্বিত হৈছোঁ হয়তো আমাৰ এই বয়বৃদ্ধসকলে হয়তো তেনেকুৱা ধৰণৰ পৰিৱেশ পোৱা নাছিলে আজি হয়তো পাব আৰু নৱাগতসকলে হয়তো ভৱিষ্যতে পাব বুলি আমি আশা ৰাখিছোঁ কিন্তু আমি বৃদ্ধসকলে হয়তো আমি পাম নে নাপাম আমি ক'ব নোৱাৰি এইটো আমাৰ শেষ হ'ব বুলি আমি ভাবিছোঁ গতিকে এনেকুৱা এটা পৰিৱেশ পাই আমাৰ এনেকুৱা আনন্দ আমি ক'বলৈ হয়তো আমাৰ ভাষা নাই গতিকে আমি এই ইয়াৰ যোগেদি সকলোকে আমি অনুৰোধ কৰিছোঁ আৰু ভগৱানৰ শ্ৰীচৰণটো আমি প্ৰতি প্ৰণিপাত জনাইছোঁ সেৱা জনাইছোঁ যাতে আমাৰ অহাকালিৰ পৰা হ'বলগীয়া অনুষ্ঠানত যাতে কোনো বেমাৰ বেমেজালি নোহোৱাকৈ শুদ্ধভাৱে যাতে সফল সমাপ্তি কৰিব পাৰোঁ ইয়াকে আমি সকলোৱে কামনা কৰি আৰু সকলোকে আমাৰ কাৰ্যসূচীত উপস্থিত হ'বৰ বাবে বিনম্ৰ অনুৰোধ জনাইছোঁ ধন্যবাদ ধন্যবাদ ছাৰ আমি দেখি আহিছোঁ আপোনালোকে অশেষ কষ্ট কৰি আছে মই জনাত ছাৰে বহুত সুন্দৰভাৱে কৌতুক ক'ব জানে গতিকে এইখিনি সময়ত আমি অকণমান ধেমেলীয়াকৈ কৌতুক এটাও শুনিব বিচাৰিম কৌতুক বুলি ক'লে এতিয়া আমাৰ ইয়াত বিভিন্ন ধৰণৰ এই কি বুলি কয় চিত্ৰকৰসকলে বিভিন্ন ধৰণৰ কেইবাটাও যেনেকৈ আমাৰ এই খেতিয়সকলৰ খেতিয়কৰ যেনেকৈ এতিয়া আমাৰ এই হাল গৰুহাল মৌহাল মুগা চিমনিৰ পৰা আৰম্ভ কৰি এতিয়া আমি মোজা মেইন মণ্ড মণ্ডপত এতিয়া আমাৰ এটা এনেকুৱা এটা ডাঙৰ মণ্ডপ ইয়াৰ আগতে আমাৰ স্বৰ্দেউ ছাৰে কৈ থৈ গ'ল ইয়াত যদি কোনোবাই বক্তৃতা দিবলৈ আহে হয়তো শেষত বক্তৃতা শুনিব পৰা মানুহ নাথাকিব পাৰে ঠিক তেনেকুৱা এটাই মই ক'তো ক'ব বিচাৰিছোঁ যে হয় এবাৰ তেনেকৈ এখন মিটিং হ'ল মিটিঙত ইজনৰ পথ সিজনে বক্তৃতা দি আছে দি আছে দি আছে দিয়ে আছে লাষ্টত একেবাৰে ৰাতি পোৱাব সময় হ'ল পোৱাবৰ সময়ত সেইজন মানুহে কৈছে যে মোৰ আৰু বেছি মানুহ নালাগে এজন মানুহ হ'লেও হ'ব গতিকে মই মোৰ বক্তৃতাটো মই তেওঁলোকে শুনাম বুলি তেওঁক আগবাঢ়ি গ'বলৈ কৈছে আৰু সেইমতে সেই মানুহজন একেবাৰে পেণ্ডেলৰ চুকত বহি আছে তেতিয়া এজনে ক'লে ঠিক আছে আপুনি ভালকৈ শুনিব দেই আমাৰ তেখেতে বৰ ধুনীয়া ধুনীয়া কথা ক'ব বুলি কৈছে তেতিয়া কৈছে আপুনিতো নিশ্চয় শুনিবলৈ বহি আছে নহয় বুলি মোৰ গৰুজনীহে আছে গতিকে মই ৰাতিপুৱা পাম নেকি বুলি ভাবিয়ে আগবঢ়াই যে মই তেখেতৰ কথা শুনিবলৈ আহি থকা নাই ধন্যবাদ ছাৰলৈ ধন্যবাদ জনাইছোঁ ইমান সুন্দৰকৈ ক'লে আমি লগ পাইছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ সাংস্কৃতিক সম্পাদক শ্ৰীযুত অনিল গগৈ ডাঙৰীয়াক আপোনাৰ অধিৱেশনৰ বিষয়ে মনৰ বতৰা কিছু জানিব বিচাৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহত মই প্ৰস্তাৱ আগবঢ়াইছিলোঁ ডিব্ৰুগড় জিলাৰ দুলীয়া জোনাত অধিৱেশনখন হ'ব লাগে বুলি আৰু কেন্দ্ৰীয় সমিতিয়ে আমাৰ সেই প্ৰস্তাৱটো তেওঁলোকে মানি লৈ আমাক সুযোগটো প্ৰদান কৰিলে তাৰ বাবে ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিক মই ধন্যবাদ জনাইছোঁ আৰু আমি অতি আনন্দিত হৈছোঁ এই অধিৱেশন অনুষ্ঠিত কৰিব পাৰে ইয়াত আমাৰ ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আমি আমাৰ যিসকল প্ৰতিনিধি সেইসকল আদৰিবৰ কাৰণে সাজু হৈ উঠিছোঁ ইয়াৰ লগে লগে ৰাইজসকল আহিব আমাৰ যিবিলাক মুখ্য অতিথি আহিব সেই অতিথিসকলৰ অধিৱেশন সাজু হৈ আছোঁ আৰু আমি যথেষ্ট পৰিকল্পনা কৰিছোঁ এই পৰিকল্পনাবিলাক ৰাইজে আহি চখি চাই ইয়াত তেওঁলোকে নিশ্চয় মানে ভাল পাব আৰু এটা কথা আশা কৰিম এইখন অধিৱেশনটোৱে অসমীয়া জাতি জাতীয় জীৱনৰ সুৰক্ষিত ভৱিষ্যত কথাবোৰ যাতে আলোকপাত হয় ইয়াৰ লগে লগে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত যাতে সুৰক্ষিত হোৱা কথাবোৰ যাতে মানে আলোকপাত হয় বা ইয়াত মানে স্থান পায় তাকে আমি আশা কামনা কৰিছোঁ আন্তৰিক ধন্যবাদ দাদা মই বৰ্তমান লগ পাইছোঁ দুলীয়াজান মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত এগৰাকী অধ্যক্ষক আপোনাৰ মনৰ বতৰা আমি জানিব বিচাৰিম আৰু বহুদিনৰ পৰা আমি দেখি আহিছোঁ আপোনালোকে অশেষ কষ্ট কৰি অধিৱেশনৰ বাবে লাগি আছে গতিকে এই এইখনত আপুনি কি ক'ব দুলীয়াজান চলাকটকী ৰাজহুৱা খেলপথাৰত সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ অধিৱেশনখন অনুষ্ঠিত কৰিবলৈ লোৱা দিন ধৰি আমাক যি দায়িত্ব অৰ্পণ কৰা হৈছে সেই দায়িত্ব আমি সুকলমে সমাপন কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু আমাৰ যিসকল ছাত্ৰ ইয়াত জড়িত হৈ আছে বিশেষকৈ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা আৰু লগতে দুলিয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে দিনক ৰাতি কৰি তেওঁলোকে অশেষ কষ্ট কৰিছে আৰু ইপ্সিত লক্ষ্যত উপনীত হ'বলৈ তেওঁলোকে যিমানখিনি কষ্ট কৰিব লাগে সেই কষ্টখিনি তেওঁলোকে অকাতৰে কৰি গৈছে আৰু এতিয়া আজিৰ দিনটো অন্তত মই ক'ব পাৰোঁ যে কাইলৈ অনুষ্ঠিত হ'বলগীয়া আৰম্ভণি হ'বলগীয়া যিটো আমাৰ এই অধিৱেশন এই অধিৱেশনখনৰ যিটো প্ৰস্তুতি পৰ্ব সম্পূৰ্ণৰূপে তুংগত উঠিছে বুলি আমি ক'ব পৰাকৈ আমি আমাৰ যিটো কথা সেইটো আমি ক'ব পাৰিছোঁ আৰু এতিয়া আমাৰ চাৰিওফালে এটা এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে যিটো পৰিৱেশত সদৌ অসম ছাত্ৰ সন্থাৰ এইখন এখন অনন্য ধৰণৰ অধিৱেশন হ'ব বুলিয়ে আমি ভাবিছোঁ কাৰণ ইয়াত যিখিনি আমাৰ দিশ উন্মোচিত হ'ব বিশেষকৈ পাঁচখন ডাঙৰ ডাঙৰ প্ৰেক্ষাগৃহ আছে পাঁচখন প্ৰেক্ষাগৃহত পাঁচটা বিশেষ বিশেষ দিশ আমাৰ ইয়াত দেখুওৱা হ'ব বিশেষকৈ আমাৰ এইখন হ'ল এখন মানে মূল মণ্ডপ এতিয়া আমি য'ত কথা কৈ আছোঁ এই মূল মণ্ডপৰ চাৰিওফালে আমাৰ কলাবিদ কেইগৰাকীমানৰ তৎপৰতাত বৰ সুন্দৰকৈ এইবিলাক সজাই পৰাই তোলা হৈছে বিশেষকৈ ডিব্ৰুগড় জিলাৰ যিটো ঐতিহ্য সেই ঐতিহ্যৰ ওপৰত ভিত্তি কৰি বিভিন্ন ধৰণৰ এইবিলাক কলাত্মক বস্তু ইয়াত উপস্থাপন কৰা হৈছে বেৰী হোৱাইট স্কুলৰ যিটো অসম মেডিকেল কলেজৰ প্ৰথম আৰম্ভণি আছিল তাৰ আৰ্হিত আমাৰ ইয়াত বেৰি হোৱাইট স্কুলৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটো ইয়াত গঢ়ি তোলা হৈছে আৰু সেইটোক অতিথিশালা হিচাপে গণ্য কৰা হৈছে সেইটো কাইলৈ এইটো উদঘাটন কৰা হ'ব আৰু লগতে পতাকা উন্মোচন থলীৰ চাৰিওকাষে চুকাফা লাচিত বৰফুকন কনকলতা সেইধৰণে মূলা গাভৰু চিলাৰ বা অন্যান্য বীৰ বীৰাংগনাসকলৰ সুন্দৰভাৱে ছবি ইয়াত উন্মোচন কৰি কাটআউট ঠিক কৰি দিয়া হৈছে আৰু দেখিবলৈ এটা নান্দনিক দৃশ্যৰ ইয়াত সৃষ্টি হৈছে আৰু ওচৰতে দিহিং পাটকাৰী অভয়াৰণ্যৰ যিটো দৃশ্য সেই দৃশ্যটো সুন্দৰকৈ কলা কলাত্মক ৰূপত ইয়াত দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰা হৈছে ইয়াত মুগা চুমনীয়া আছে মহৰশালৰ ব্যৱস্থা আছে গৰুশালৰ ব্যৱস্থা আছে বা জাকৈয়া ছোৱালী আছে সেইধৰণে আনফালে এই এনেকুৱা ধৰণৰ এই ভা ভাদৈ যিটো ঐতিহাসিক তাত তাৎপৰ্য বহন কৰা দৃশ্য ৰহাৰ ৰহদৈ টিপামৰ ভাদৈ হলগুৰিত আঘুনি বায় তিনিওভনীয়ে কান্দিবলৈ ধৰিলে সম্বন্ধত একোটি নাই সেই দৃশ্যটো কাটা উত্তৰ যোগেদি ইয়াত বৰ সুন্দৰকৈ উপস্থাপন কৰা হৈছে চাহ বাগানৰ ছোৱালীয়ে কেনেকৈ পাত তোলে মহিলাই পাত তোলে সেই দৃশ্যটোও ইয়াত ধুনীয়াকৈ দিয়া হৈছে আৰু পতাকা উত্তোলন এটি এটা ডাঙৰ বগা ৰাজহাঁহৰ ওপৰত কেনেকৈ ফটাকা উত্তোলন কৰা হ'ব সেই দৃশ্যবোৰ ইয়াত সুন্দৰভাৱে উপস্থাপন কৰা হৈছে শ্বহীদ বেদীটো আৰু কথাই নাই সুন্দৰকৈ তাত সজাই পৰাই তোলা হৈছে এনেকুৱা ধৰণে এই কথাবিলাক এইফালে আছে আৰু তাৰ পৰা অন্য এটা দিশত এইবাৰ মানে আমাৰ এই মূল মণ্ডপৰ পশ্চিম দিশটোত সেইধৰণে এই বাগজানৰ ইতিপূৰ্বে যিটো জুই লাগিছিল সেই জুই লগা দৃশ্যটো সুন্দৰকৈ উপস্থাপন কৰা হৈছে অইল ইণ্ডিয়াৰ ধুনীয়াকৈ ইয়াত এটা ষ্টল আছে সেই ষ্টলটো তাত সজাই পৰাই তোলা হৈছে এটা প্ৰদৰ্শনী ষ্টল তাৰপিছত তাৰ সিপাৰে এটা আন এটা মানে প্ৰেক্ষাগৃহত সেইটো সুন্দৰকৈ সজাই পৰাই তুলি তাত থলুৱা খাদ্য ব্যৱস্থাৰ দিহা কৰা হৈছে আকৌ পাপ্লিত মুং টাই অৰ্থাৎ পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ যিটো বাকৰি সেই বাকৰিটো সজাই পৰাই তোলা হৈছে তাত কবিতা গল্প ইত্যাদিবিলাক যিসকল লোক থাকিব বা অন্যান্য যিবোৰ প্ৰতিযোগিতা হ'ব সেই প্ৰতিযোগিতাবিলাক তাত অনুষ্ঠিত হ'ব লগতে গ্ৰন্থমেলাখন তাত সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে আৰু দুলীয়াজান মহাবিদ্যালয়ৰ যিখন আমাৰ খেলপথাৰ আছে খেলপথাৰত সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধিসকলৰ মানে এখন যিখন মানে চাৰিওফালৰ পৰা শব্দ নুশুনাকৈ শব্দ নিয়ন্ত্ৰিত এখন পেণ্ডেল তাত গঢ়ি তোলা হৈছে আৰু সেইখন মানে মোটামুটিভাৱে হিট তাপ নিয়ন্ত্ৰিত হ'ব আৰু তাত বাহিৰৰ পৰাও শব্দ নাযায় ভিতৰৰ পৰাও শব্দ নাহে অৰ্থাৎ ছাউণ্ড প্ৰুফ এখন মানে পেণ্ডেল গঢ়ি তোলা হৈছে আৰু সেই পেণ্ডেলখনত তেওঁলোকৰ প্ৰতিনিধিসকলৰ সভাখন অনুষ্ঠিত হ'ব এখন সম্পূৰ্ণৰূপে এখন কনফিডেঞ্চিয়েল সভা তাৰপিছত দুলীয়াজান বালিকা বিদ্যাপীঠৰ বাকৰিত ভোজনালয়ৰ ব্যৱস্থাটো কৰা হৈছে বহুত ডাঙৰ এটা ভোজনালয়ৰ ব্যৱস্থা কৰা হৈছে যাতে ইয়ালৈ যিসকল অতিথি আহে তেখেতসকলক আপ্যায়ন কৰিব পৰা যায় অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ধৰণৰ প্ৰতিনিধি আহিব সেই প্ৰতিনিধিসকলক ইয়াতে আপ্যায়ন কৰা হ'ব আৰু সেইধৰণে শ্বহীদ ভৱন বুলি নতুনকৈ দুলীয়াজানৰ যিটো গঢ়ি উঠিছে তাত প্ৰতিনিধিসকলক থকা খোৱাৰ মানে ব্যৱস্থা কৰি দিয়া হৈছে আৰু লগতে দুলীয়াজান মহাবিদ্যালয়ত প্ৰতিনিধিসকলক থকা খোৱাৰ ব্যৱস্থাটো কৰি দিয়া হৈছে থকাৰ ব্যৱস্থাটোহে কৰা হৈছে খোৱাৰ ব্যৱস্থাটো অৱশ্যে ছোৱালী হাইস্কুলৰ যি বাকৰিত যি প্ৰেক্ষাগৃহ আছে তাত সাধাৰণতে ভোজনালয়টো ব্যৱস্থা কৰা হৈছে সেই ভোজনালয়ত তেওঁলোকক খাবলৈ দিয়া হ'ব এনেকুৱাকৈ এটা সুন্দৰ পৰিৱেশত এই সপ্তদশ কেন্দ্ৰীয় যিখন সদৌ অসম ছাত্ৰ সন্থাৰ স সন্মিলন সেই সন্মিলনখন দুহেজাৰ বিছ চনৰ এই সন্মিলনখন ঠিক কৰা হৈছে সন্মুখত এখন গেটৰ ব্যৱস্থা কৰা হৈছে বা তোৰণৰ ব্যৱস্থা কৰা হৈছে এখন নাৱৰ ওপৰত বিভিন্ন জনগোষ্ঠীৰ যিটো সমন্বয় সেই সমন্বয়টো দেখুৱাই তাত লিখা হৈছে যে আমি একেখন নাৱৰে যাত্ৰী এনেকুৱা ধৰণে এটা সমন্বয়সূচক বাৰ্তা ইয়াত দিবলৈ ঠিক কৰা হৈছে তাৰোপৰি প্ৰথম সোমাই আহোঁতেই অধিৱেশনস্থলীলৈ এখন তোৰণৰ ব্যৱস্থা কৰা হৈছে সেই তোৰণখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ জ্যোতি বাট চৰা আৰ্হিৰে কৰা হৈছে সম্পূৰ্ণৰূপে সেই তাত যিখিনি আছে ইয়াতো একেখিনি কথা ফুটাই তোলা হৈছে তেনেকুৱাকৈ কৰা হৈছে আৰু দুলীয়াজানৰ বিভিন্ন ঠাইত আৰু বিশেষকৈ ডিব্ৰুগড় জিলাখনতেই সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধিসকলক আদৰিবৰ কাৰণে বহুত ধৰণৰ তোৰণৰ ব্যৱস্থা কৰা হৈছে গতিকে এই ধৰণৰ আমি আমাৰ প্ৰস্তুতিটো প্ৰায় সম্পূৰ্ণ হৈ আহিছে আৰু কাইলৈ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে সেই কাৰ্যসূচীবিলাকৰ ভিতৰত তোৰণ উন্মোচন প্ৰেক্ষাগৃহ উন্মোচন বা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাৰ্যসূচীবিলাক ইয়াত কৰা হ'ব আৰু তাৰ ইদিনা পতাকা উত্তোলন হ'ব তাৰ পিছৰ দিনা আমাৰ ডাঙৰ কাৰ্যসূচীবিলাক কাৰ্যসূচীৰ ভিতৰত শোভাযাত্ৰা হ'ব গতিকে এটা বৃহৎ শোভাযাত্ৰা হ'ব বুলি ধৰা হৈছে আৰু বিভিন্ন ঠাইৰ পৰা মানুহে ৰেচপন্স কৰিছে আৰু পতাকা উত্তোলনৰ সময়ত দুহেজাৰগৰাকী মহিলাই ছাত্ৰ ছাত্ৰ প্ৰতিনিধি নহয় ছাত্ৰী থাকিব আৰু বিভিন্ন মানে মহিলাসকল থাকিব বিভিন্ন বয়সৰ সেই মহিলাসকলৰ সমন্বিত এটা প্ৰচেষ্টাত দুহেজাৰগৰাকী গায়িকাই ইয়াত সমবেত সংগীত পৰিৱেশন কৰিব আৰু দীপাংকৰ নাথে সভাপতি দীপাংকৰ নাথে পতাকা উত্তোলন কৰিব আৰু সেইধৰণেই আমাৰ কাৰ্যসূচীবিলাক আগবাঢ়ি গৈ থাকিব আৰু একেবাৰে শেষৰ দিনা একৈছ তাৰিখৰ দিনা স্বাভাৱিকতে যিটো হয় সেইটোৱেই পৰম্পৰাগতভাৱে হ'ব তাৰমানে আমাৰ এই মুকলি যিটো মানে বৃহৎ মঞ্চ আছে এই মঞ্চত মুকলি সভাখন অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ মাননীয় সভাপতিগৰাকী আৰু প্ৰাক্তন সভাপতি ডক্টৰ নগেন শইকীয়া ছাৰক ইয়ালৈ নিমন্ত্ৰণ কৰা হৈছে আৰু সেইধৰণে নেছৰ যিসকল প্ৰতিনিধি আছে নেশৰ বিভিন্ন ৰাজ্যৰ যিসকল প্ৰতিনিধি আছে সেই প্ৰতিনিধিসকলো আহিব আৰু লগতে কেন্দ্ৰীয় তেওঁলোকৰ যিসকল নেতা আছে সেই নেতাসকলেও ইয়াত অংশগ্ৰহণ কৰিব বুলি জনাইছে বা অন্যান্য যিবিলাক ছাত্ৰ সংগঠন আছে সেই ছাত্ৰ সংগঠনৰ নেতাসকলেও ইয়াত অংশগ্ৰহণ কৰিব গতিকে এটা বৃহৎ অনুষ্ঠানৰ সমাপ্তি সেইধৰণে ঘটিব আৰু প্ৰত্যেক দিনা নিশাই একো একোটা সাংস্কৃতিক অনুষ্ঠান হ'ব আৰু ইয়াত সেইধৰণে আমাৰ থলুৱা যিসকল শিল্পী কলা কৌশলী আছে বা তেনেকুৱা ধৰণৰ আমাৰ সংস্কৃতি প্ৰেমী ব্যক্তি আছে সেই ব্যক্তিসকলৰ দ্বাৰা এই অনুষ্ঠানবিলাক উদ্বোধন কৰোৱা হ'ব এই ধৰণেই আমি এই গোটেই কাৰ্যসূচীটো ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ আৰু সকলোৱে ইয়াত অংশগ্ৰহণ কৰিব বা অসমৰ ৰাইজে ইয়াত অংশগ্ৰহণ কৰিব বিশেষকৈ ডিব্ৰুগড় জিলা আৰু দুলীয়াজানৰ ৰাইজে ইয়াত অংশগ্ৰহণ কৰিব বুলি মই আশাবাদী আৰু সেইধৰণে আমি ইয়াক সফল সমাপ্তিৰ পথলৈ আগুৱাই যাম বুলি ভাবিছোঁ ছাৰলৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান সুন্দৰভাৱে সকলোখিনি বৰ্ণনা দিয়াৰ বাবে